নমস্কাৰ, ইউটিউবৰ সমূহ শ্ৰোতা দৰ্শকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মোৰ লগত আছে প্ৰখ্যাত শিশু সাহিত্যিক অৰূপ দিলীপ কুমাৰ বৰুৱা। নমস্কাৰ নমস্কাৰ। তেখেতে অলপতে শিশু সাহিত্য বঁটা লাভ কৰিছে। তেখেতৰ সাহিত্য জীৱনৰ বিষয়ে আমি বহুত কথা জানিম আৰু প্ৰথমতে তেখেতৰ কিতাপখিনিকে এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ আমি। শিশু সাহিত্য সমগ্ৰ ওলাইছে অলপ দিনতে। এইখনত কিমানখন? ইয়াত 45খন শিশু উপন্যাস আছে। প্ৰায় 40 বছৰ ধৰি এইখিনি কাম কৰা হৈছে। বিশেষকৈ প্ৰায়বিলাক উপন্যাসেই লোককাহিনী ভিত্তিক, অসমৰ যিবিলাক লোককাহিনী, বিশেষকৈ ঘূৰি ফুকি এইবিলাকৰ ওপৰতে লেখন কৰিছে। এইখন সুজিত দাস নামৰ বৰ ডাঙৰ আৰ্টিষ্ট, তেখেতে ইয়াৰ অলংকৰণ কৰিছে, ভিতৰৰ ছবিবিলাক অংকন কৰিছে। আপোনাৰ প্ৰথম কিতাপ? প্ৰথম কিতাপ মই বিষ্ণু ৰাভা বুলি আছিলে, বিষ্ণু ৰাভা আছিলে আৰু জ্যোতি প্ৰসাদ। এই গহপুৰতে প্ৰথম এই দুখন কিতাপ মই লিখিছিলোঁ। বিশেষকৈ সেইখিনি সময়তে মই ক্ষীৰোদ কুমাৰ গোস্বামী নামৰ গোলাঘাটৰ এজন মানুহ, মই এদিন ঘৰতে কিতাপৰ দোকানত পঢ়ি থাকোঁ। তাৰ আগলৈকে মই মানে সংবাদধৰ্মী লেখা মেলাহে কৰিছিলোঁ। তেখেতেই মোক প্ৰথমে শিশু সাহিত্যৰ মানে পথাৰলৈ লৈ আহিলে আৰু এতিয়ালৈকে ক্ষীৰোদ কুমাৰ গোস্বামী গোলাঘাটৰ পুথি তীৰ্থ প্ৰকাশন, আৰু তেওঁলোকে এতিয়াও প্ৰকাশ কৰি আছে এইবিলাক। এইখন দুইখন কিতাপৰ মই ৰূপালী জয়ন্তী পতা হৈছে। তেখেতক ক'ত পাইছিলে আপুনি? তাত মানে কি, এখন কিতাপৰ দোকান আছিলে, কিতাপৰ দোকানখন আছিলে, তাতেই আমি মই কথা পাতি কিতাপ চাই থাকোঁতে তেওঁ মাতি নি পেলাই আমি সেই ওচৰৰ কি কামাখ্যা ষ্টল গোলাঘাটত নহয় গহপুৰ, গহপুৰত তাতে আমি চাহ খাই পেলাই তাৰপৰা চিনাকি হ'লোঁ। আৰু তেওঁৱে প্ৰথম মই এই দুখন কিতাপ লিখিবলৈ হেৰি কৰিলে। তাৰপাছত যেনিবা মই ইয়াতো ট্ৰেইনিং ল'লোঁ, এটা মানে নেশ্যনেল বুক ট্ৰাষ্টৰ ট্ৰেইনিং ল'লোঁ যে কেনেকৈ শিশু কিতাপ লিখিব পাৰে। তাৰপাছত মানে দুজন মানুহ লগ পালোঁ, ডক্টৰ অৰূপ কুমাৰ দত্ত, অৰূপ কুমাৰ দত্ত অসমৰ বিখ্যাত শিশু সাহিত্যিক, কুমাৰ দত্ত কাজিৰঙা ট্ৰেইলছ, আৰু মোক মানে এই তেওঁ দি ৰিভেঞ্চখন মোক দিলে, ৱৰ্কশ্বপত মোক দি ৰিভেঞ্চখন দিলে যে মানে খামতিসকলৰ হাতী চিকাৰৰ কাহিনী, আৰু সেই ৰিভেঞ্চখনৰ ষ্টাইলতে মই কিতাপ লিখিলোঁ। আৰু তাতে ডক্টৰ মালাদয়ালক লগ পালোঁ, শিশু ন্যাস সেইটো কৰ্মশালা পাতিছিলে, বৰ উচ্চ মানদণ্ডৰ কৰ্মশালা হৈছিলে। সেইখন কৰ্মশালাই আচলতে মোক এটা গতি দিলে কেনেকুৱা ধৰণৰ কিতাপ লিখিব লাগে, শিশুৱে কেনেকুৱা ধৰণৰ কিতাপ ভাল পায়, আৰু শিশু কিতাপত কিয় অলংকৰণ কৰা হয়, এই কথা গোটেই কথাবোৰ এটা বিজ্ঞানসন্মতভাৱে। এতিয়ালৈকে আপুনি কিমানখন কিতাপ লিখিছে? মই এতিয়ালৈকে প্ৰায় কিতাপখিনি পূৰা দেখুওৱা হোৱা নাই এতিয়ালৈকে। এখন এলবাৰ্ট আইনষ্টাইন, আৰু এখন হৈছে ষ্টিফেন হকিংছ, আৰু এইখন কনকলতা। কনকলতাৰ কিতাপখনৰ কথা মই অকণমান ক'ব লাগিব। এই কিতাপখন মই যেতিয়া 9-10 পঢ়ি আছিলোঁ তেতিয়া মই পঢ়া, আৰু তেখেতক মই এই কিতাপখনৰ কাৰণে আজি বিচাৰি বিচাৰি উলিয়াইছোঁ। কনকলতাৰ বিষয়ে মই জানিবলৈ মন গ'ল, সেই তেতিয়া কিতাপখন মই কেতিয়া পঢ়িছিলোঁ। তেখেতৰ ঘৰ, মোৰ ঘৰ বৰঙাবাৰীত, তেখেতৰ ঘৰ বিহালীত, আৰু তেখেত বৰ্তমান তেজপুৰত থাকে, তেজপুৰৰ বাসিন্দা, আৰু তেখেতৰ ঘৰ বিচাৰি বিচাৰি আজি এই পালোহি। গতিকে তাৰ দৰ্শকক মানে ইউটিউবৰ সমূহ মানে দৰ্শকক মই তেখেতৰ সাহিত্য সম্ভাৰৰ অলপ সোৱাদ দিব চেষ্টা কৰিছোঁ। হয়, আৰু পিছলৈ মানে এনেকুৱা ধৰণৰ কাহিনী কিছুমান লিখিবলৈ ল'লোঁ যিবিলাক ৰংপুৰৰ হেনযুঁজ এনেকুৱা ধৰণৰ, হয় আৰু ৰংপুৰৰ হেনযুঁজ, হয় এনেকুৱা ধৰণৰ কাহিনী লিখিবলৈ ল'লোঁ। আৰু শিশুৱে কাৰণে ভোলাগুৰি ৰং বিৰং বুলি এখন, ভোলাগুৰি ৰং, ভোলাগুৰি আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ কৰ্মস্থলী আছিল, তেখেতৰ চাহ বাগিচা আছিল, সেইখন বাগিচাৰ ওপৰত, তাৰ কুকুৰা যুঁজৰ ওপৰত, চাহ জনজাতি কুকুৰা যুঁজৰ ওপৰত এখন কিতাপ। নেক্সট, আৰু তেনেকুৱা ধৰণৰ স্বামী বিবেকানন্দৰ ওপৰত এখন কিতাপ, তেখেতে স্বামী বিবেকানন্দৰ ওপৰতো এখন কিতাপ লিখিছে। আৰু মোৰ অতি প্ৰিয় কিতাপ এখন আছে লপলপি পহু, লপলপি পহু, এখেতৰ তেখেতৰ নিজৰ সৃষ্টিৰ এখন প্ৰিয় বুলি প্ৰথম প্ৰথম কিতাপ এখন মানে শিশু উপন্যাস, প্ৰথমতে অসমীয়া মানুহে এইখন গ্ৰহণ কৰা নাছিল, এতিয়া লাহে লাহে এই কিতাপখন বৰ জনপ্ৰিয় হৈ আছে। আৰু বহুত এইখন কিতাপৰ লগত বহুত কাহিনী জড়িত আছে, মানে কেনেকুৱা কাহিনী, কেনেকুৱা কাহিনী মানে এজন নলবাৰী ল'ৰা, হয় আজি অসমৰ বিখ্যাত আমাৰ বিজয় শংকৰ বৰ্মন ভাল কবি, এওঁ সেই সৰুতে এই কিতাপখন মানে বেলেগ এখন ঘৰৰ পৰা খুজি আনি পঢ়িছিলে, আৰু সেইখনৰ অনুপ্ৰাণিত হৈ তেওঁ আজি অসমৰ বিখ্যাত লেখক হোৱাৰ এটা পথ প্ৰশস্ত হৈছিল বুলি ভবা হয়। আচলতে শিশু কিতাপ এখন যেতিয়া শিশুৱে পঢ়ে, সেই
মানে ভাবটো তেও বহুত জীৱনৰ পিছলে লৈ ফুৰে লৈ ফুৰে তেও মই আজি 25 বছৰ বুকুৰ ভিতৰ লৈ ফুৰে আপুনি জেনে আজি কনকলতা বুকুৰ ভিতৰ এখন লৈ ফুৰিছে এই তেনেকে এটা বুকুৰ ভিতৰ লৈ ফুৰে আৰু এই বিজয় সংঘৰ বমনে লৈ ফুৰি আজি অসমৰ বিখ্যাত কবি সাহিত্য একাডেমিও তেও স্বীকৃতি লাভ কৰিছে এতিয়া ভাল লাগে তেও পোষ্টেলৰ ডিপাৰ্টমেণ্টত চাকৰি কৰে আৰু মোৰ বিষয়েও তেও ইংৰাজীত বহুতখিনি ভালকৈ লিখিছে মানে নিজেই ভাল লাগে এইবিলাক তেখেত ছাৰ মানে আমাৰ প্ৰেৰণা আমাৰ অঞ্চলটোৰ সাহিত্য আৰু কবি মানে গোটেই সাহিত্য সাধনাৰ এটা ক্ষেত্ৰ জ্যোতিপ্ৰসাদৰ দিনৰ পৰা আমাৰ পঞ্চৰত্ন কবি চক্ৰ আমাৰ আছে গতিকে আমাৰ এটা সাহিত্য চৰ্চা এটা পৰিৱেশ হৈয়ে থাকে গতিকে তেখেতসকলৰ কিতাপ আৰু তেখেতসকলৰ এই মানে মিটিংবিলাক যে হয় সাহিত্য মিটিং তেখেতক লগ পাইছোঁ মই তেতিয়া বহুত নগেন বৰা আছিল তাত ভূধৰ বৰা আছিল হয় এটা ভাল পৰিৱেশ আছিল গহপুৰত আৰু গহপুৰৰ পৰা এখন সংবাদ পত্ৰ ওলাইছিল মই গহপুৰ প্ৰেছ ক্লাবৰ গঠনতো জড়িত আৰু বিহালী প্ৰেছ ক্লাব মই গঠন কৰিছোঁ এতিয়া ৰূপালী জয়ন্তী কৃপালী গোস্বামী বাইদেউ এই গোটেইখিনিৰ লগত এটা বৰ আন্তৰিকতাৰে আমি কাম কৰিছোঁ আৰু সেই সৈতে কোঁৱৰ বাইদেউ সেই গোটেইখিনিৰ লগত এটা মানে বৰ আন্তৰিকতাৰে কাম কৰিছিলোঁ আকৌ মুক্তিযোদ্ধাসকলৰ লগতো কাম কৰিছিলোঁ তাত মই এখন এই কনকলতা চিনেমা এখন আছিল তাতো অকণমান সৰুকৈ অভিনয় কৰিছিলোঁ বৰঙাবাৰী আৰু বৰঙাবাৰী গহপুৰ এই কলাবাৰী এই জেগাবোৰ মানে কিবা প্ৰাণৰ জেগা যেন লাগে বহুত 17 বছৰ সেই অঞ্চলবিলাকত মই নিজে কাম কৰিছোঁ আচলতে গহপুৰত যিটো বৰুৱানাবোৰৰ সংঘৰ্ষ হৈছিল তাৰপাছত প্ৰথমখন যিখন সভা হৈছিল সভাখনৰ উদ্যোক্তা আছিলোঁ মই আৰু নিৰ্দিষ্ট বক্তাও আছিলোঁ মই সেইখন মানে আপোনাৰ এই বড়ো অঞ্চলত আছিলে 83 চনৰ পিছত যিটো সংঘৰ্ষৰ পিছত আমি এটা সমিল মিলেৰে এটা কাম কৰা আৰু তাৰ ছাত্ৰ সন্থাইও আমাক সেই আমি তাত এখন আমি অৰণী বুলি এখন মেগাজিন উলিয়াইছিলোঁ আমাৰ নগেন কোঁৱৰৰ হেৰি অৰণী মেগাজিনখনে মানে সঁচাকৈ অৰণী মানে জ্বলন্ত এগৰাকী প্ৰত্যেক ফুলে মেলক পাহি বহুত কিতাপ হাত আৰু সেই অৰণীৰ দ্বাৰাই আমি মানে তাত এটা সমন্বয় এটা যাত্ৰা আৰম্ভ কৰি এটা সফল হৈছিলোঁ আৰু আজিলৈকে শিল্পী দল আহিছিল আৰু বৃষ্টি বড়োক যেতিয়া গহপুৰত মানে এটা সংঘৰ্ষত মৃত্যু হৈছিল বৃষ্টি বড়োক পুনৰ জন্ম দি আমি ৰাখিছিলোঁ জীয়াই ৰাখিছিলোঁ বৃষ্টি বড়ো বুলি এজন বৰ বিখ্যাত শিল্পী আছিল আৰু গহপুৰৰ বিষ্ণুভাৰ লগৰ বিষ্ণুভাৰ গ'লে তেওঁলোকৰ ঘৰতে থাকে বৃষ্টি বড়োৰ কথা আজি গহপুৰৰ ৰাইজে মানে আচলতে জীয়াই ৰখাৰ দৰকাৰ আছিল তেওঁ যেনেকৈ কনকলতাক আমি জীয়াই ৰাখিছোঁ বৃষ্টি বড়োৰ দৰে শিল্পীও আজি আমি তেওঁক জয় সময়ৰ শিল্পী তেওঁ তেখেত বিষ্ণুভাৰ লগৰ বিষ্ণুভাৰ গ'লে তাতে তেওঁৰ তাতে থাকে আৰু তেওঁ এতিয়া বৃষ্টি বড়োৰ ল'ৰাই আজি তাত মানে আমাৰ তাতে আনচাং হিৰো বহুত আছে নজনাকৈ হয় তেখেত আপুনি মানে ধৰি লওক সেই সময়ত যেতিয়া কনকলতাৰ বিষয়ে অধ্যয়ন কৰিছে আপোনাৰ ককা দেউতা বুলি কৈছিল নে ককাৰ কথা কৈছিলে ককাও আছিলে মুক্তিযোদ্ধা নয়ন গোস্বামীদেৱ বিহগুৰি অঞ্চলত হয় আৰু ককাৰ পৰাও আমি সেই ধৰণৰ এটা অনুপ্ৰেৰণা সুনাম ভূঞা আছিলে আৰু জ্যোতিপ্ৰসাদৰ মানে ডাঙৰ কথা জ্যোতিপ্ৰসাদৰ ঘোলাগুৰি বাগিচাখনতেই ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ এটা মানে ঘাটি আছিল তাত আৰু তাতে গোপীনাথ বৰদলৈ গৈছিলে তালে নবীন চন্দ্ৰ বৰদলৈ গৈছিলে আৰু চব অনা নিয়া গোটেই কামটো কৰিছিলে দানিয়েল হৰ বুলি দানিয়েল হৰ জ্যোতিপ্ৰসাদৰ ড্ৰাইভাৰ আছিল আৰু দানিয়েল হৰৰ ঘৰ এতিয়াও আছে তাত দানিয়েল হৰৰেই নাতি পিছত কিবা এটা কাৰণত মৃত্যু মানে আমাৰ জেগাখিনি ঐতিহাসিকভাৱে মানে জেগা আৰু আপোনাৰ দিনত আপোনাৰ সমসাময়িক লেখকবিলাক ধৰি লওক কোন কোন আছিল বা আমি আপোনাক জানো তেনেকৈ আৰু বহুত দিন তেতিয়া মানে আমাৰ নগেন্দা ভূধৰ বৰা আৰু নগেন্দা বিশেষকৈ আমাৰ বৰ প্ৰেৰণা আছিল আৰু নগেন্দাৰ ঘৰতে আমি ৰাতিও এতিয়া দেৱান্দাৰ ঘৰটো ইমান ভগা আছিল আৰু বেদৱতী বুলি এখন কিতাপ মানে বেদৱতীখন আমাৰ বেদেতিৰ পৰা ওলাইছিল অজয় কুমাৰ শৰ্মা তেখেতৰ প্ৰতিফৰ্মা আছিলে এইখন আমাৰ অঞ্চলৰ পৰা ওলাইছিলে বেদৱতী হয় আৰু যুগজ্যোতি বুলি মই এখন নিজাববীয়াকৈ উলিয়াইছিলোঁ বিহাৰী এখনো জীয়াই নাথাকি সৰুকৈ আমাৰ তাৰ পৰা কণিকা বুলি এখন ওলাইছিল আৰু আমি নিজে এখন আৰিয়া বুলি উলিয়াইছিলোঁ তিনি মাছ বহুতবিলাক ওলাইছিলে বিশেষকৈ বৰঙাবাৰী আৰু এই অঞ্চলটোৰ মানে সাহিত্যৰ ক্ষেত্ৰত বহুত অৱদান আছে আৰু বহুত লেখক সৃষ্টি হৈছে তাৰ আপোনাৰ গোটেই কিতাপখিনি দেখুৱা হ'লনে হয় হয় কিছু কিছু দেখুৱাইছে হয় নাটকো ওলাইছিলে মই নাটকো যথেষ্ট কৰিছিলোঁ নাটক এটা নতুন শিশু নাটকৰ এটা নতুন বনকৰী আৰু নাটকৰ এটা নতুন মানে
আমি এটা কৰিছিলো মুক্তাঙ্গনত শিশুনাথ ধেমালি বুলি আমি ছবছৰ ধৰি মানে প্ৰায় 200 শিশুৱে আমাৰ নামঘৰত বিহাৰী নামঘৰত আমি এটা বায়াছহীয়া ভাওনাৰ নিচিনাকৈ এটা শিশু নাটকৰ এটা আন্দোলন গঢ়ি তুলিছিলোঁ কিন্তু মই ট্ৰেন্সফাৰ হৈ গ'ল জোনাইলৈ তাৰপিছত মই সেইটো ৰাখিব মই ইলেক্ট্ৰিচিটি বৰ্ডত একাউণ্টছ অফিচাৰ আছিলোঁ গতিকে ঘনে ঘনে মোৰ বৰ ট্ৰেন্সফাৰ আছিল কিন্তু ট্ৰেন্সফাৰবিলাকে মোক নতুন নতুন কাহিনী লিখিবৰ কাৰণে বহুত প্ৰেৰণা দিছিলে বিশেষকৈ মই তিনিচুকীয়া অঞ্চলৰ ওপৰত বহুত কাম কৰিছোঁ মটক মৰাণসকলৰ ওপৰত আৰু মটক মৰাণসকলৰ ওপৰত মানে হদন মদন কৰিছোঁ চাকচনি কৰিছোঁ এইবিলাক মানে আৰু তেওঁলোকৰ বহুত কাহিনী মানে এতিয়াও লিখিব লগা কাহিনী বহুত আছে আৰু মই বহুত আপোনাৰ এই দুখন কিতাপ প্ৰথম আছিল ন হয় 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 এইখন এইখন আৰু এইখন বহুত ক'লে পুথি তীৰ্থ প্ৰকাশনে আপোনাক গুৱাহাটীত গহপুৰত মাতি তেওঁলোকৰে কিতাপ দোকান সেইখন এই আমাৰ মহন্ত যে মহন্ত তেখেতক নয়ন মহন্তদেৱৰ কিতাপ দোকান নয়ন মহন্তদেৱে মোক আকৌ বৰ ভাল পাইছিল কিতাপৰ বিপণী গহপুৰত প্ৰথমে তেওঁ কৰিছিলে আৰু তেওঁ মানে অতি মোৰ নিজৰ ল'ৰাৰ নিচিনাই ব্যৱহাৰ কৰিছিলে কিতাপৰ দোকানীজনে যথেষ্ট কিতাপ কিনো কিতাপ মানে তেতিয়া সেই দৰমহা পোৱাৰ বেছিভাগ পইচাৰে কিতাপেই কিনা হয় আৰু কিতাপ কিনিব কাৰণে ধ্ৰুৱজ্যোতি বৰাহঁত বহুত ধ্ৰুৱজ্যোতি বৰাহঁতৰ কিতাপ বৰকৈ পঢ়িছিলোঁ সেইখিনি সময়ত ধ্ৰুৱজ্যোতি বৰা মানে সাহিত্যৰ সভাপতি এই সাহিত্যৰ সভাপতি তেনেকৈ বহুকেইগৰাকী লেখকৰ ভৱেন্দ্ৰনাথ শইকীয়া বা হোমেন বৰগোহাঁই এইবিলাক বহুত মানে কিতাপ তেওঁলোকৰ কিতাপ ওলাল বুলি ক'লে আৰু নিকিনাকৈ থকাৰ কথা নাহে মানে মামণি ৰাইছম মানে মই মোৰ প্ৰশ্নটো হৈছে এই প্ৰকাশকজনে আপোনাৰ মানে যিটো মানে প্ৰতিভা সেইটো কেনেকৈ দেখিলে মই সেইখিনি মই মহাজাতি কাকতৰ মই মানে মেইন মানে স্তম্ভ লেখক আছিলোঁ আচলতে মই লিখিছিলোঁ মহাজাতি মহাজাতি কাকতত দেখিছিলোঁ আমাৰ এজন সম্পাদক আছিল পাইছেনে মহাজাতিখন মৃত্যু হ'ল বুলি ক'ব পাৰি বহুত কষ্ট কৰি শিকক আপোনাৰ ইয়াতে অগ্নিগড় আৰু সাতদিনীয়া সংবাদ সংবাদ মই সেইখনত মোৰ ছাত্ৰ নাইনত পঢ়ি থাকোঁতে মই লিখিছিলোঁ আচলতে তেতিয়া এটা প্ৰেৰণা এটা উৎস আছিল এতিয়া শিশু সাহিত্য এতিয়া মানে লিখিছিল তাৰমানে মহাজাতি মই বেছিভাগ লিখিছিলোঁ আৰু মহাজাতি মোক যথেষ্ট পইচা দিছিলে তেতিয়া পইচা দিয়া লেখক মই আছিলোঁ মহাজাতি আৰু পিছত প্ৰথম কিন্তু মই এই মানে গুৱাহাটী এখন মেগাজিনত এটা ঘপকা আৰ্টিকেল এটা ওলাইছিলে বহুৱা গোৱা আৰু বহুৱা গীত বুলি সেইটো আৰ্টিকেল ওলোৱাত মোৰ বহুত ভাল লাগিছিলে বিশেষকৈ মানে বহুৱা গোৱা আমাৰ গাঁৱৰ বহুৱা গোৱা মই কৰোঁ কি মোৰ আমাৰ গাঁৱৰ এগৰাকী মানে বাই আহে মই ভিতৰ ৰঙত সোমাই পেলাই বাহে মানে ইমান সুন্দৰ সুন্দৰকৈ আমাৰ অসমীয়া ভাষাৰ এটা কালিকাজ ভাষাটোৰ এটা ষ্টাইল আছে যিটো আমি আমি বেজবৰুৱা বা গোহাঁই বৰুৱা এইসকলৰ মানে লেখনিতহে পাওঁ এতিয়াৰ লেখকবিলাকৰ লেখনিত সেই আমাৰ মই চেষ্টা কৰিছোঁ যাতে মোৰ কিতাপবিলাকত সেই শৈলীটো এটা নতুন ৰূপত মানে জীয়াই ৰাখিব পাৰোঁ নেকি বুলি আৰু সেইকাৰণে মই এই যে উপন্যাসৰ এইখন উপন্যাসত এই ইয়াৰ যিমানবিলাক উপন্যাস আছে উপন্যাসবিলাকত সেই শৈলীটো ৰাখিব বিচাৰিছোঁ লগতে অসমৰ মানে যিবিলাক ফক বেচ মানে হেৰি পঞ্চল্লিছখন উপন্যাস আছে আৰু এই কি উপন্যাসবিলাকেই মানে শিশু উপন্যাস চববিলাকেই মানে ফক বেচ লোকবিশ্বাস হয় আৰু গোটেই অনুপ্ৰেৰণাটো মই কৈছোঁৱেই যে অৰূপ কুমাৰ দত্তই এটা এনেকুৱা ষ্টাইল দিলে দি ৰিভেঞ্জ বুলি কিতাপখন দিলে তেখেতে আপোনাক ক'ত পাইছিলে আমাৰ এই শিশু ন্যাসত তেওঁ কমল ব্যক্তি হিচাপে আহিছে কমল ব্যক্তি আৰু মালা দয়াল আহিছিলে নেহেৰু বাল পুস্তকালয় সচিব আছিলে মালা দয়ালে মানে এটা কথা কৈছিলে মই বেছি জীৱনী লিখিছিলোঁ নৱকান্ত বৰুৱাই মোক বহুত সেইটোৱে কৈছিলে এৰা বিহালীৰ জীৱনীকাৰ বুলি মোক মাতিছিলে নৱকান্ত বৰুৱা ছাৰ আৰু বীৰেণ দত্ত ছাৰ মোৰ মানে এইবিলাক ইমান মানে অন্তৰংগভাৱে লগ পাইছোঁ নগেন শইকীয়া এইবিলাক মানে এতিয়া ভাবিলে কিবা আচৰিত আচৰিত লাগে আমি কেনেকৈ যে সেই মানুহবিলাকৰ লগত সংযোগ হ'লোঁ আৰু আমি বিশেষ লিখা মেলা কৰা নাছিলোঁ কিন্তু তেওঁলোকৰ লগত থাকি এটা আমি যেন তেওঁলোকৰ এচেৰেঙা পাম এনে এটা অনুভৱ এটা হৈছিলে এতিয়া মানে সান্নিধ্যৰ সান্নিধ্যৰ এটা অনুভৱ হয় হয় আৰু এটা কথা আছে নহয় সান্নিধ্য সেইসকলে লাভ কৰিব পাৰিব যিসকলে গ্ৰহণ কৰিব পাৰিব নিজে আশীৰ্বাদটো পালেতো হ'ব সেইখিনি আপুনি যে ইমান লিখা এটা মানে কেনেকৈ লিখি থকা প্ৰেৰণাটো কেনেকুৱা আপোনাৰ মানে কিহে আপোনাক এই লিখি থকা প্ৰেৰণাটো মানে এটা কথা হ'ল আমি অলপ সমাজবাদী চিন্তাৰ আছিলোঁ যদিও সমাজবাদী দলত আমি নাই সমাজবাদী চিন্তাৰ মই অনুভৱ কৰোঁ যে
দুখিয়া নিপীড়িত বা বঞ্চিত শ্রেণীর যদি এটা অনুপ্রেরণা ভিতর না থাকে তেমনি এজন লেখকে বেশি দিন লিখি থাকবে নয় দুই একটা হয়তো কাহিনী লিখব কিছুদিন কিন্তু অহরহ কিয় কাম করব তার একটা ফিলসফি লাগিব ভিতর আর সেই ফিলসফিটা মোট জীবনত আছে আর আজি মানে লই আসো সাধারণ মানুষ হয়ে লিখিম সাধারণ মানুষ হয়ে কাম করি আর সাধারণ মানুষকে মানুষের যান সমস্যা আছে সমস্যা লো সমাধান করবলে আমি কিছু নিশ্চিত হলেও আমার জীবন সমু জীবনত আমি চেষ্টা করি আর তারতে ভাষাটার যে কালিকা কালিকাটা যদি আমি জিয়াই রাখব পো সাবলীলতা যে পড়ি গেলে মানে একটা মানে গীত গীত লাগে সেই গীত গীত লগা পড়ি মানে ভাষাটা নোহা হয়েছে লাই লাই আপনার আপনি তো এখানে লিখব কারণে পড়বলগাও হয়েছে পড়া শুনাও করেছো পড়া শুনাতক ডর কথা মানুষের সংযোগ মানুষের সংযোগ মানে এটা একটা বস্তু কারণে আমি কষ্ট করেছো যে মানে মরা নদীত নাও খেল লিখব কারণে মানে বরপেটালে গেছো বরপেটা থাকি লো তারপর হাজুর বুল বলে লিখব কারণে হাজুত আসোগে আর মানে আমার মহ যুঁজর ওপর লিখবলে গিয়ে আহতগুড়ি মহ যুঁজর ওপর তিওয়া সকলের মাজত কাম করেছো তিওয়া সকলের মহ যুঁজর স্টাইলবিল তিওয়া ফক গোটাইবিল গোটাইছো চর চাপরিবিল মানে মুসলিম এরিয়াবিল গোটে ঘুরি ঘুরি চর চাপরি বাবু মইনা বলে এখন কিতাব লিখেছো আজিলেকে চর চাপরির ওপর মানে শিশু সাহিত্য লিখা খুব কম মানে আর ইমান ফক গীত আসলে এই ফক গীতবিল আমি সংগ্রহ করেছো আর মোট কিতাবখান বেলেগ ধরনের কামও করেছো এইখানে এখন অভিনন্দন গ্রন্থ করল অভিনন্দন গ্রন্থ করেছিল আমার পুণ্যব্রত দেবগোস্বামী বড় আমার ইয়ার হেরির উপর সম্পাদনাও করেছো দুই চারিখন কিতাব কেতিয়া দুই চারিখন সম্পাদনা করা তেখেতর অভিনন্দন গ্রন্থ আর এখন মানে খুব চলি থাকা কিতাব এখন আছে তেজপুর এখন আমার পর্যটনের উপরও আমি দুই একটা কাম করো মানে বিজ্ঞান লেখাও যথেষ্ট বিজ্ঞান এখন পর্যটনের পর্যটনের তেজপুর সাংস্কৃতিক প্রতি বিশ টাকাতে মানে যাতে তেজপুর ভ্রমণ করে কিছু কিছু কথা জানি যাব পারে ইয়ার ইংরাজি এডিশন এটাও আছে ইংরাজি এডিশন আছে দ্য সিটি অফ এটার্নাল সিটি অফ ইংরাজি এডিশনটা আপনার নামত আছে হয় হয় আছে মানে সাধু কেনে কাহিনীটো কেনে লিখে কাহিনী মানে লিখাটো আসলে কাহিনী লিখবর কারণে মানে ভাবো যে অল্প ইংরাজি সাহিত্য বা বঙালী সাহিত্য বা আমার ভারতীয় বিভিন্ন ধরনের সাহিত্য পড়াইব পড়ার লগতে মানুষের একটা সংযোগ হব লাগবে যা মানুষ অকল পড়িছে বা সংযোগ নাই তেনেকেও লিখব পৰা না যায় এটা মানে মই রোমারোলার একটা কাহিনী পড়িল পড়ি পেলে মই মা আমি শদিয়ালে যামে যামে লিখিলো মানে রোমারোলার কাহিনীটা হয়েছে কি নিজের মাক বাপেক বাপেক মানে নতুনকে আবিষ্কার করে একটা শিশুই মা তাত আর মূর তো মানে হল কি সরটে না জানে মাকে কলই যায় তিনচুকিয়া কাহিনী ওপর ভিত্তি করে লিখেছিল এখন শদিয়া শদিয়ালে গেছি গিয়ে পেলে আর শদিয়ালে মানে নিজেও গেছিল শদিয়াত গিয়ে সেই অঞ্চলটোর লোক জীবন বা সতী সাধনী কাহিনী এইবিল মানে গোটাই আনিছিল গোটাই আনি সেই গোটেই কথাবর আমি সুমাই দিছিল তাদের আমি যে বাস্তবের পর ললে বাস্তবের পর লই কাল্পনিক করতে কি সলনি করে কল্পনা কি মানে কাহিনী বেলেগ শিশু উপন্যাস ধারণাটা অল্প বেলেগ আর জেনেরেল উপন্যাসত আসলে ইমান কল্পনা থাকবে নয় আমার কল্পনাবিল আমার কেতিয়াবা হয়েছে কি পুতলা এটাও ভ্রমণ করে পুতলার লগত শিশু এটাই রাতে ভ্রমণ করে যে এলিস ইন দি ওয়ান্ডারল্যান্ডর যে কাহিনী ধরনের শিশু এটাই কল্পনার এখন পৃথিবীতে ভ্রমণ করে মানে এখন তেনেকাতে তিনটা পুতলার কাহিনী বলে এটা আছে তিনটা শিশুক লো পেলে একটা পুতলা গুছি যায় আর এখন এখন মানে বেলেগ এখন তাত মানে ভাবা হয়েছে যে আমার দেশখনের যে সমস্যা সমস্যাবিল নথকা এখন দেশের কল্পনা করা হয়েছে যেটা সমস্যায় আমাক ভাড়াক্রান্ত করেছে প্রকৃত পরীক্ষে এখন শিশু উপন্যাসটো এটা মেসেজ এটা থাকা দিয়া হয় সেই মেসেজটা সদ্য সরুতে সি নুবুঝিলেও হয় সি লাহে লাহে বুঝিলেও হয় মানে সি ডাঙর যেমানে হয়ে যাব শিশুয়ে একটা নতুন মেসেজ পায় স্যারর মানে ব্যক্তিগত জীবনেরও অল্প মানে আমার পাঠক সকলে জানিব বিচারিব সাগে আপনি নিজের পরিয়ালের কথা কোক মোর মানে তেজপুরলে কেতিয়া আহিলে মোর মানে শৈশবটো বড় আনন্দপূর্ণ মোট দেউতা বড় পড়া শুনা করা ব্যক্তি আসিল বহুত আনন্দপূর্ণ কিন্তু মানে হঠাৎ মানে আমার পড়াশোনাতো ভাল আসিল কিন্তু মানে হায়ার সেকেন্ডারি পড়ি থাকা অবস্থাতে মোট দেউতা হঠাৎ মোট হেরাই গেল হঠাৎ হেরাই যাওয়াত আমার একটা ডর দুর্যোগ আহি গেল
মই এটা ডাঙৰ সংগ্ৰাম কৰিবলৈ তিনি বছৰ ধৰি মই গেলামালৰ দোকান কৰিছোঁ, ব্যৱসায় কৰিছোঁ, ফটো বাইণ্ডিং দোকান কৰিছোঁ, সৰু সৰু ব্যৱসায় কৰিছোঁ। ব্যৱসায় কৰি মই তিনিটা বছৰ পঢ়া শুনা কৰা নাছিলোঁ। তাৰপিছত মই আকৌ দ্বিতীয়বাৰৰ কাৰণে পঢ়িবলৈ আহিছিলোঁ আৰু বিশ্বনাথ চাই আচৰিত লাগে। এতিয়া মই বিহালীৰ পৰা প্ৰায় 30 কিলোমিটাৰ চাইকেল মাৰি পেলাই আহি বিশ্বনাথ চাৰিআলিত পঢ়িছিলোঁ মই তেতিয়া। আৰু শনিবাৰে ঘূৰি যাওঁ, আকৌ গৈ পেলাই ফটো বাইণ্ডিং কৰি পেলাই তাৰপিছত মই মোৰ দাদা এজনে মোক আৰ্য বিদ্যাপীঠলৈ লৈ গ'ল। আৰু দ্বিতীয়বাৰ মই পঢ়িবলৈ গৈ চায়েন্সতে আকৌ আৰ্য বিদ্যাপীঠ হাই ছেকেণ্ডেৰীত গুৱাহাটীত আৰ্য বিদ্যাপীঠত পঢ়িবলৈ গ'লোঁ। সেয়ে মোৰ জীৱনৰ এটা নতুন টাৰ্ণিং আনি দিলে যে পৃথিৱীখন কেনেকুৱা সুন্দৰ। আৰু বহু এনেকুৱা বন্ধু কিছুমান মই তাত লগ পালোঁ যিবিলাক কামৰূপৰ বন্ধু, তেওঁলোকৰ মানে চিন্তাধাৰাৰো এটা নতুন পৰিৱৰ্তন আহিল। আৰু মই গুৱাহাটীত থাকিব নিবিচাৰিলে নেকি তাত? নাই, গুৱাহাটীত মই মাটিও পাইছিলোঁ তেতিয়া, মোৰ বন্ধুবিলাকে দখলো কৰিছিলে আৰু মই দখল নকৰিলোঁ। কাৰণ মই ভাবিছিলোঁ যে নাই মই ঘূৰি যাওঁ। আৰু তাৰপাছত মই মোৰো আকৌ আৰু এটা প্ৰব্লেম হৈ গ'ল, মই ঘূৰি আহি পেলাই আকৌ মই অসম আন্দোলনত বিশেষকৈ জড়িত হ'লোঁ। মই নিৰ্যাতিত হ'লোঁ, অত্যাধিক পুলিচে মোক মাৰধৰ কৰিলে অসম আন্দোলনৰ সময়ত। মই সাংবাদিক প্ৰায় 83 চনৰ মাৰ সেইখিনি এই মই গোটেই ধোৱাৰ পৰা মোৰ এটা ডাঙৰ অসুখ হৈ গ'ল। মৃত্যুৰ পৰা এবছৰমান ট্ৰিটমেণ্টৰ পাছত মই আছিলোঁ। বিশেষকৈ মোক বিহালী থানাত অতি বেছি নিৰ্যাতন হেৰি কৰিলে। তাৰপাছতো মই কিন্তু কোনো ৰাজনৈতিক দললৈ নগ'লোঁ। অসম আন্দোলনৰ সেইখিনি সময়ত নিৰ্যাতিত আজি আজিকালি ধৰি লওক এতিয়া স্বাধীনতা আন্দোলনৰ সময়ৰ মানুহখিনি চৰকাৰীভাৱে স্বীকৃতি দিছে, আমাৰ অসম আন্দোলনৰ মানুহখিনিক দিছেনে? তেনেকুৱা দিছে যদিও মই তেনেকুৱা কোনো ধৰণৰ এপ্লাই কৰিব বিচৰা নাই। কাৰণ মোৰ চাকৰি এটা হ'ল আৰু মই চাকৰিটো অলপ ওপৰলৈ আনিব পাৰিলোঁ, মই একাউণ্ট অফিচাৰ আছিলোঁ। গতিকে মই তেনেকৈ মই তেনেকুৱা সুবিধা কতো তেনেকুৱা আজিলৈকে কোনো সুবিধা নহয় পাইছোঁ। আপুনি যে একাউণ্টছ অফিচাৰ হোৱাৰ পিছত আকৌ নতুন 2 নম্বৰ যিটো চাকৰি এতিয়া বৰ্তমান কৰি আছে এইটো চাকৰি নহয়, হঠাৎ মই ভাবিছিলোঁ যে মই ঘৰতে বিহালীতে এটা মানে শিশুৰ কাৰণে কিবাকিবি কৰিম বুলি ঘৰ চৰ ঠিক কৰি লোৱাতে। কিন্তু হঠাৎ মানে মই ত্ৰিবুন কাকতত এখন CWC চাইল্ড ৱেলফেয়াৰ কমিটি বুলি কয়, কিন্তু মই এই বিষয়ে জনা নাছিলোঁ। কিন্তু এইটোত সোমাই যোৱা 3 বছৰ মই কাম কৰিলোঁ, এপ্লাই কৰোঁতে তেতিয়া মোৰ নামটো চেয়াৰপাৰ্চন হিচাপে শোণিতপুৰ জিলাৰ চেয়াৰপাৰ্চন হিচাপে চিলেক্ট। মানে আপুনি যে শিশু সাহিত্য কৰাৰ কাৰণে হ'ল 7 বছৰ, মানে এইটো মানে এইটো পাবৰ কাৰণে 7 বছৰ MA ডিগ্ৰী লাগে, লগতে শিশুৰ কাৰণে 7 বছৰ কাম কৰা মানুহ হ'ব লাগে। আৰু মোৰ অজস্ৰ কিতাপ আছিলে আৰু বহুতবিলাক মই কৰিছিলোঁ আৰু চাৰ্টিফিকেটো আছিল তেনেকুৱা। গতিকে সেই হিচাপে মই চিলেক্ট হ'লোঁ। কোনো তাৰপিছত কাম কৰি পেলাই মানে বৰ ভাল কি, এইটো এটা বৰ চেলেঞ্জেবল কাম শিশুৰ কাৰণে আৰু বহুত অনাথ শিশুৰ কাৰণে কাম কৰিব পৰাটো। এতিয়া মই আচলতে ক'বলৈ গ'লে এটা ফষ্টাৰ ফাদাৰে প্ৰায় মানে 60-70টা শিশু দেউতাক, মানে ৰাতি দিনেও ৰাতিও যাব লাগে কেতিয়াবা 12টা 1টাটো বহুত মানে শিশুৱে মানে আমাক বিচাৰে। আৰু বহুত শিশু আমি উদ্ধাৰ কৰিছোঁ, ট্ৰেফিকিং হোৱা শিশু উদ্ধাৰ কৰিছোঁ আৰু মিচিং হোৱা শিশুটো প্ৰতিদিনে উদ্ধাৰেই কৰি থকা। আৰু আমি বহুত যাৰবিলাক শিশু নাই তেওঁলোকক আমি শিশু দিছোঁ, প্ৰায় মই 33টা শিশু এডপশ্যন হৈছে মোৰ দিনত। গতিকে সেইটো এটা ডাঙৰ কথা, আমি শিশু পাইছোঁ। আমি এনেকৈ পদপথত পেলাই দিয়া শিশুক আনি আমি আকৌ তেওঁক এটা নতুন জীৱন দিছোঁ। মাজতেতো শিশুৰ ভৰিটো বেকা হৈ গৈছিল, বহুত চিকিৎসা কৰিবলগীয়া হৈছিল। কেতিয়াবা কেতিয়াবা তাত দুৰ্ভাগ্যজনক ঘটনা হোৱা নাই, তেনেকুৱাও নহয়। মোৰ ওপৰত বহুত চেলেঞ্জ আহিছে আৰু চেলেঞ্জবিলাকো আমি ফেচ কৰিছোঁ। আৰু এইটো মানে এটা বৰ ডাঙৰ পবিত্ৰ সেৱা, মোক মোৰ ভগৱানে দিয়া যেন লাগে এইটো। এই সেৱাটো কৰিবলৈ মই পালোঁ আৰু পাই পেলাই মই নিজে ভাবোঁ যে লিখাটোও এটা পবিত্ৰ বুলি নাভাবে জানো, লিখাটো ভাবোঁ, লিখাটোতকৈ এই যেতিয়া এই শিশুবিলাকৰ কাৰণে কৰিছোঁ, এইখিনি শিশুৰ কাৰণে আমি আচলতে এইখিনি শিশুৰ কাৰণে আমি এতিয়া যিখিনি শিশু কৰিছে CNCP বুলি কয় চাইল্ড নীডছ কেয়াৰ এণ্ড প্ৰটেকশ্যন, এইখিনি শিশুৰ কাৰণে আমি শিশু সাহিত্য লিখা নাছিলোঁ, কল্পনা কৰি লিখিছিলোঁ চাইল্ড লেবাৰ এটা কি হয় সেইটো আমি কল্পনা কৰিহে লিখিছিলোঁ আগতে। এতিয়া একদম বাস্তৱ শিশু চাইল্ড লেবাৰ এটা কি প্ৰব্লেম হয়, মানুহে কিমান নিৰ্যাতন কৰিব পাৰে এখন ঘৰত ভদ্ৰ মানুহে এজন শিশুক, আৰু সেইখন ঘৰৰ পৰা আমি উদ্ধাৰ কৰি আনি শিশুটোক এতিয়া এটা স্বাভাৱিক জীৱন যাত্ৰা আমি যেতিয়া দিওঁ। ট্ৰেফিকিং হৈ যোৱাৰ পিছত এজনী ছোৱালীৰ ওপৰত কেনেকৈ যৌন নিৰ্যাতন চলে বা পক্সো আণ্ডাৰত যিবিলাক শিশু নিৰ্যাতিত হৈছে, মেইন মানসিক আমি চিকিৎসালয়ৰ লগতো কাম কৰোঁ। এতিয়া আমি মানসিক চিকিৎসালয়লৈ এইটো মানে এই যে যৌন নিৰ্যাতন, শিশুৰ যৌন নিৰ্যাতন, নিৰ্যাতনৰ বৰ ভয়ানক ভয়ানক কেছৰ ওপৰত আমি কাম কৰিছোঁ। আৰু মানুহৰ মানসিকতাৰ বহুত পৰিৱৰ্তন হ'ব লগা আছে শিশুৰ ক্ষেত্ৰত।
আমি এতিয়াও সেই মানসিকতাৰ পৰিৱৰ্তন বৰ জৰুৰী হৈ আছে মানে আপুনি যে এতিয়া মানে ৰিয়েল ফিল্ডত আহিলে আৰু মানে আগৰখিনি ধৰি লওক কল্পনা আছিল কিন্তু মই ভাবোঁ মানে মোৰ যিটো নিজৰ অনুভৱ লেখকজনো মানে কম হেৰি নহয় তেখেতো গিফটেডেই সকলো মানুহটো গিফটেড লেখক হ'ব নোৱাৰে নহয় জানো বাৰু কিন্তু মানে ভাল লাগে কি হয় এই য'তে মই গৈছোঁ মোক বহুত জেগালৈ ট্ৰেঞ্চফাৰ কৰিছে আৰু ট্ৰেঞ্চফাৰটো মোৰ আশীৰ্বাদ হিচাপে লৈছিলোঁ মানে চাকৰিতালত আৰু বহুত প্ৰব্লেম হৈছে মোৰ পৰিবাৰ প্ৰব্লেম হৈছিলে ল'ৰা ছোৱালীকেইটাৰ প্ৰব্লেম হৈছে সৰু সৰু ল'ৰা ছোৱালীয়ে বহুত কষ্ট হৈছিল ঘৰত কিন্তু মই য'তেই যেনেকৈ আছিলোঁ ত'তে তেনেকৈ মই কাম কৰিব বিচাৰিছিলোঁ আৰু সেই মানুহখিনিক এতিয়া মৰাণ মটক সম্পৰ্কে মোৰ ধাৰণাই নাছিল তিনিচুকীয়াত যোৱা হয় কিন্তু মৰাণ মটক সম্পৰ্কে এটা নতুন ধাৰণা লৈ কাম কৰিছোঁ তেনেকৈ জোনাইত মই মিচিংসকলক লৈ তাত মই শিশু নাটক কৰাইছোঁ দুখন আমাৰ ৰঞ্জু আজিকালি ৰঞ্জুদাৰ লগত বৰ ভাল মোৰ ৰঞ্জুদাক মই বিহাৰীলৈ নি পেলাই এটা প্ৰথমেই হেৰি সম্ৰাট ৰহস্য সম্ৰাট উপাধি দিছিলোঁ কাৰণ জিলা সাহিত্য সভাৰ অধিৱেশনত তাৰ মই সভাপতি আছিলোঁ মই অভ্যৰ্থনা সমিতিৰ আৰু ৰঞ্জুদায়ে নহয় মই বিহাৰীলৈ যিমানবিলাক লেখক য'ত ত'ত আছে ৰুদ্ৰ সিং মটক মোৰ বন্ধু ভাল কবি অসম ৰুদ্ৰ সিং মটক কবিতা পঢ়িছোঁ নতুন নতুন অজয় সমাজ দীপক আছে মই যেতিয়া এখন আৰিয়া বুলি এখন আলোচনী লিখিছিলোঁ প্ৰথম সংখ্যাত আমি হাতে লিখিছিলোঁ মোৰ লগত মনোজ কুমাৰ নাথ মিলি আছিলে তেখেতে মোক সেইদিনাখন আপোনাৰ এড্ৰেছটো ক'লে আৰু সেই ৰঞ্জু হাজৰিকা দেৱৰ এটা সাক্ষাৎকাৰ লৈছিলোঁ আমাৰ আৰিয়া আলোচনী বুলি আছিলোঁ আমি আৰু তেখেতৰ ৰোহন চিৰিজ ধুমন চিৰিজ এইবিলাক পঢ়িছিলোঁ তেনেকৈ আপোনাৰ কনকলতাখন পঢ়িছিলোঁ সেই সময়ৰ মানে সেই ৰঞ্জুদাই ঘৰৰ ওচৰতে ইয়াতে ওচৰতে মোনাবাৰী তেওঁ বহুত কিতাপ লিখিছে আৰু বহুত কষ্ট কৰিছে তেওঁক আচলতে প্ৰথম স্বীকৃতি আমাৰ বিহালীতে আমি দিছিলোঁ বিহালী লেখক হিচাপে আমি গৌৰৱ কৰি পেলাই দিছিলোঁ সেইটো মানে সংকীৰ্ণতা বুলি ক'লেও ক'ব পাৰে কিন্তু তাত দিওঁতে তাতে নগেন শইকীয়াই কৈছিলে যে ৰঞ্জু হাজৰিকা নামৰ মানুহটো মই আজি প্ৰথম পালোঁ আমাৰ সাহিত্য সভাৰ অধিৱেশন